এভৰিৱান আজি আমি এটা ঠাইত গৈ আছো হয়তো আপোনালোকে সেই ঠাইডোখৰ ক'ত গৈ আছো আপোনালোকে থাম্বনেলত দেখি গম পাইছে নিশ্চয় আৰু বহুতেই মনটো ফূৰ্তি হৈ আছে বহুত এক্সাইটমেন্ট হৈ আছে কাৰণ বহুত দিনৰ এটা পুৰণা সপোন মানে পূৰণ হ'ব আৰু আপোনালোকে হয়তো বহুতেই গৈছে জানে সেইটুকুৰ ঠাইৰ বিষয়ে আৰু হয়তো কিছু লোকে নাজানে আপোনালোকে দেখিলেই গম পাব আৰু ময়ো আজি দেখিম ফাৰ্ষ্ট আৰু আপোনালোকেও দেখা পাব আৰু কেনেকুৱা কি হয় আপোনালোকে গম পাই থাকিব আৰু কিমানখিনি দেখাব পাৰো নাজানো দেখাবলৈ চেষ্টা কৰিম আপোনালোকক nikita's ব্লগৰ অন্যটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আমি যে বৰ্তমান আছো চাপানালা কন্দ আৰু এয়া ভন্টি এয়া খুৰী এতিয়া আমি খোজকাঢ়ি গৈ আছো পাহাৰৰ ফালে কেনেকুৱা কি জেগা চাওঁ আহি পোৱা নাই আজিহে প্ৰথম ফাৰ্ষ্ট আহিছো waterfall প্ৰথম ফাৰ্ষ্ট আহিছো কথাটো কৈছা শুনছো প্ৰথম ফাৰ্ষ্ট ভুলকে ক'লে কেনেকৈ হ'ব একো নাই ভুলকে কোৱা নাই অসমীয়াটো কৈছে ইংলিছতো কৈছে প্ৰথম ফাৰ্ষ্ট আহিছো আপোনালোকক দেখাই আছো বাৰু তাৰ অলপ অলপ ভালকৈ চাই থাকক মোৰ ভিডিঅ'টি শেষলৈকে মই পাহাৰৰ পিনে নগ'লোগৈ সেইবাবে গাড়ীতে অলপমান বহি পেলাই ভিডিঅ' কৰি ৰাখি থৈছোঁ ইয়াতে পৰিৱেশটো বহুতেই ভাল লাগিছে মানুহ আহিছে যোৱা গৈছে ভাল লাগিছে আগতে মানুহৰ মুখতে শুনা পাই থাকোঁ চাপানালা কুণ্ডতে মেলা হয় বুলি কিন্তু কেতিয়াও আহি পোৱা নাছিলোঁ সেয়ে আজি গ'লোঁ আৰু মনৰ আশা এটা পূৰণ হ'ল দেখা পালোঁ কেনেকুৱা কি হয় পৰিৱেশটো আৰু এফালে মানুহে নাচ গান কৰি আছে আমিও এনেই অকণমান ওলাই আহিছোঁ গাড়ীৰ পৰা নামি পেলাই কিনো কৰিম তাকে চাই ফুৰিছোঁ যিহেতু পাহাৰৰ পিনে যাব নোৱাৰিলোৱে এনেকুৱা ভয়ানক ৰাস্তা হ'ব বুলিও মই নাজানো মানুহে কোৱা শুনিছোঁ সেইবাবে নগ'লোঁ এইফালে এজন বেপাৰী টুপি বিচি আছে তাকে বোলো দেখি ভাল লাগিছে আঁতৰৰ পৰা সেইবাবে ওচৰলৈ চাপি আহি বোলো সুধোঁ কি ল'ব পাৰোঁ কেনেকৈনো কি দাম আৰু খুবেই ভাল লাগিছে টুপিবোৰ দেখি বহুতেই পিন্ধা দেখিছোঁ সেইবাবে যদি পাওঁ ভাল লাগে তেন্তে ছোৱালীৰ কাৰণে এটা লৈ ল'ম সেইবাবে এয়া
হে ভাল লাগিছে ইয়াৰ দামটো সোধা কিমানত দিব পাৰিব হা 60 টকা এইটো পচন্দ হৈছে নে নাই এইটো 180 আৰু 10 টকা দে এই মাত্ৰ আপুনি ক'লে 140 এবাৰ ক'লে 180 টকা এইটো কিমান এতিয়া কিমান এইটো অকল অনলি 80 ডেকৰেশ্যন ঠাণ্ডা পোৱা নহয় ছোৱালী পিন্ধাই চাবলৈ ভাল আছিলে এইটো কিমান দিয়ে হৈছে নেকি 80 টকা আমি ঘৰ পোৱাহি নাই ঘৰলৈ গৈ আছোঁ চাপামেলা বজাৰত অলপমান ৰৈছোঁ এয়া আমাৰ ভণ্টিহঁতে পূৰা মোবাইলত লাগি আছে তো মই বিশেষ জেগালৈ যাব নোৱাৰিলোঁ অলপমান অসুবিধাৰ কাৰণে আৰু ভণ্টিহঁত গৈছে বাৰু ভণ্টিহঁতে অলপমান ভিডিঅ' কৰি আহিছে তাকে আপোনালোকক মই দেখাম আৰু এতিয়া ৰখি আছোঁ অলপমান ড্ৰাইভাৰজন অকণমান মানে সেইবাবে আৰু সেয়া আমাৰ ছোৱালী গুণগুণ আচলতে আমাৰ এই গুণগুণৰ কাৰণে যাব নোৱাৰিলোঁ এয়া হাঁহিছে দেখিছা নাই এয়া এতিয়া গাড়ী ষ্টাৰ্ট হ'ব আৰু আমি গৈ লওঁ ঘৰৰ পৰাই কথা পাতি আছোঁ আপোনালোকৰ লগত বাৰু ভাগৰ লাগিছে এয়া ৰাইজ চব ভাগৰুৱা হৈ গৈছে ওপৰৰ পৰা দেখাইছোঁ আমাৰ এয়া নোৱাৰিছোঁ যাব নাজানো আৰু দেই যাব পাৰিমগৈ নে নাই মেইন পইণ্ট মানে মেইন জেগাটো চাবলৈ কিন্তু তেওঁ আমি আহি আছোঁ এয়া আমাৰ বন্ধু হ'ব পৰি ধৰি আহিছে মোৰ ব্লগ নাই তথাপিতো বাৰ আছে ব্লগ কিন্তু বাৰ ছোৱালীজনীৰ কাৰণে মানে আহিব নোৱাৰিলে চ' মই অকণমান দেখাই দিবলৈ সহায় কৰিম তাইক অঁ দেখাই আছোঁ আপোনালোকক পৰিৱেশ আপোনালোকক মানে আমি গৈ পোৱাগৈ নাই কিমান কষ্ট উঠি আহি অলপ এইখিনি পাইছোঁহি তেওঁ মেইন জেগা পোৱাগৈ নাই তো মই বহুত কষ্ট হৈছে পাৰিলে মই অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সেয়া বহুতো ৰাস্তা দি যাব লাগিব আমি তো আমি গৈ পোৱাগৈ নাই সেয়া ধুনীয়া পৰিৱেশ দেই মজা লাগিছে মই অকণমান দেখাবলৈ ট্ৰাই কৰিছোঁ নাপাবাগৈ মেইন জেগা বহুত দূৰ ইমান কষ্ট কৰি ইয়াৰ পৰাই উভতি দিয়া তেওঁ আমি আহি আছোঁ নোৱাৰিম চাগে আৰু যাব তেওঁ ট্ৰাই তো মই দেখাই আছোঁ আপোনালোকক অঁ কিমান এটা ক্ৰিটিকেল জেগা এয়া দি অহাটো বহুত মানে সম্ভৱ নহয় বহুত মানে কষ্ট হয় আহিব নোৱাৰি এঘণ্টা 1.5 ঘণ্টা আহিয়ে আছোঁ ক'ৰ পাওঁগৈ ঠিক নাই এয়া মানুহে ভাগৰ লাগি বহিয়ে দিলে
আমি অলপ ৰৈ ৰৈ ভাগৰত অলপ ফটো উঠি গৈছোঁ তো বহুত পিছল আৰু যাব পাৰিলে গৈছোঁ উপায় নাই দেখুৱাবলৈ ট্ৰাই কৰিম আমি এফালে আপোনাৰ গৈ আছোঁ মেইন ৱাটাৰফলটো পোৱাগৈ নাই তো দেখাই আছোঁ আপোনালোকে মাতটো শুনা নাপাব বহুত অপেক্ষাৰ মূৰত তো আমি এয়া পাইছোঁহি অলপকৈ অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ বহুত কষ্ট হৈছে তেওঁ পোৱাহিয়ে নাই আমি তো আপোনালোকক মই দেখাই আছোঁ ডাউকি নিচিনা লাগিছে একদম তো এয়া জুৰি তো এয়া ফেন ওলাই গৈছে মনু হাই আমি আহি পাই গ'লোঁ ৱাটাৰফল ইমান ভিৰ জানমনির ফটো তোলা লেগে দিন কি নাইস এভৰিৱান ঘৰ আহি পালোহি বহুতেই ভাগৰ অনুভৱ কৰিছোঁ আৰু মাথাটো মানে অলপ কিনকিনা কামুৰি আছে মানে আৰু এতিয়া এনেই জাষ্ট এনেই বহি আছোঁ আৰু কিনো কৰিম তাৰপিছতে দুটামান বস্তু কিনিছিলোঁ দেখাই আছোঁ আপোনালোকক বস্তুকেইটা হৈছে ৰ'ব এইকেইটা কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন এইটো কলহ আৰু এটা কিনিছোঁ এইটো কেপ এইটো গুণগুণৰ কাৰণে কেনেকুৱা লাগিছে কলহকেইটা এটা 30 টকাকৈ লৈছে আৰু এইটো হৈছে 120 টকা এইটো 120 টকা লৈছে সেয়াই আৰুনো কি ল'ম আৰু মোৰ ভিডিঅ'টি চাই যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ নাযায় সেইবাবে মনটো বহুতেই বেয়া লাগে অলপমান সহায় কৰক মৰম কৰক প্লিজ ছাবস্ক্ৰাইব কৰি দিব আকৌ আহি আছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক সকলোকে লগ পাই আছোঁ এটি নতুন ধামাকা ভিডিঅ' লৈ আহি আছোঁ আজিলৈ বাই বাই